আজি এফালে পুরা একদম নেনর জার্নি পুরা হ্যাঁ বাবা কেন কে লাগিলে উঠি টার্নিং তো ভাল লাগে না টার্নিং কাটাতে একদম টার্নিং একদম মানে সাই আছে না কি ঠিক আছে না ইঞ্জিনিয়ার না ঠিক আছে না ঠিক আছে সাই আছে তাতে বাবার লই যে আপনাকে খাই খেক করিব নরে বহুত ডাঙর হয় এজন যে এটা একটা বাবার খাব লাগে ভাগ লাগিব নমস্কার আপনার সকলকে আশা করো আপনার সকলে ভালো আছে আমার চ্যানেল নতুন একটা ভিডিও আপনার স্বাগত জানাইছো আজি যেহেতু হলি হলি বলে কই বিনি আইলো বলে উলাই আইলো সালি মাংস লে বলে খাসি এই বলে পুরা খাসি মাংস নিবলে আলোহি আলোহি আইছে বহুত দূরৰ আলোহি না হ আলোহি আইছে আমাৰ ঘৰ আলোহি কিটা এই কিটা বেক সাইডতে আছে আলোহি এই বলে আলোহি কিটা এই বলে নতুন আলোহি না হকি হকি এ বলে আলোহি কি আজি এফালে পুরা একদম নেনর জার্নি পুরা হ্যাঁ কারণ কার বহিল পুরা পড়ে থাকে দরজা সাজা মারি লো ওই চাবি তো গল এফালে পুরা চাবি টাবি লগাই লো এফালে বিশ্বকর্মাক চিন্তি পুরা একদম যাই বিশ্বকর্মা নাম লই মানে একদম বড়ি থাকে নতুন জানি না ভাল লাগছে না ভাল লাগছে ভাল লাগছে না স্কুটি লৈ লৈ ঘূৰিছিলো আৰু আজিও ঘূৰিম ৰুমলৈ যাম এতিয়া ধুনীয়াকে গাড়ী চাৰি লৈ মানে ভাত চাত খাই লওঁ তাৰপিছত ওলাম নে কি ক'ত যাবি যাম আৰু য'ত য'ত বঢ়িয়াকে ঘূৰিম আৰু এইফালে টার্নিং তো ভাল লাগে না টার্নিং কাটাতে সঁচাকে মজা লাগে নেনোখনত নেনোখনত ঘূৰা মজাটোৱে বেলেগ টিকলু মিকলু অঁ মই চলাই যাওঁ কেতিয়াবা এইখন চলাই ঘূৰি ফুৰিম কেতিয়াবা টিকলু মিকলু আমাৰ নেনোখন আৰু আহি পাই গ'লোহি দোকান আৰু এইফালে দোকান বন্ধ কৰা সময় হৈ গ'ল আৰু মানে টাইম হৈ গ'ল আৰু এতিয়া মানুহ কমি গ'ল আৰু এতিয়া আমি ৰুমলৈকে যাওঁ ন উঠানে ব'লা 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 যাওঁ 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 আৰু এতিয়া যাম আমি পিজ্জা দোকানখনত মানে পিজ্জা দোকানখন অলপমান গেপত আছে ন মানে এইখন দোকান স্পাইৰেলখন ইফালে আছে ইফালে আছে এইফালে অকণমান যাব লাগিব পিজ্জাখনৰ কাৰণে তো সেইকাৰণে অকণমান চাই মেলি মেলি আমি ৰুমলৈকে যাম আৰু হ'ল নাই পাৰিবি ন তহঁতি বন্ধ কৰি মেলি আহি থাকিবি আৰু এইফালে আমাৰ নতুন ষ্টাফ নতুন মানে আমাৰ ঘৰৰে নতুন কাৰিকৰ ঘৰৰে ল'ৰা আৰু দেই কেনেকুৱা ভাল খবৰ বনাই আছা বঢ়িয়া আৰু এইফালে আমাৰ এইটো খটা ঘৰটো খুব ফুটা বাচ্চাটো এইটো আমাৰ পুৰণা মালটো আমাৰ এইটো আমাৰ নতুন বনি আছে পুৰা পিজ্জা এইকেইটা কি কি বনি আছে চিকেন গুলাই পিজ্জা আৰু পনীৰ গুলাই পিজ্জা আৰু এইফালে বঢ়িয়াকে বনি আছে বঢ়িয়া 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 তই খাইছ নাই বনাই থাকোঁতে খাওঁ নেকি আকৌ বনাই থাকোঁতে নাখাবি ধুনীয়া কাষ্টমাৰক দি ল'বি তাৰপিছত খাবি আৰু এইফালে পুৰা ৰেডি এইফালে পুৰা ৰেডি হৈ আছে বঢ়িয়াকে এইকেইটা নৰ্মেল পিজ্জা আমি যাওঁ এতিয়া ব'লা নাই এতিয়া নাখাওঁ পাছত খাম ব'লা এতিয়া যাওঁ আৰু আহি পাই গ'ল সেই ৰুম এফালে পুৰা লাগি গ'ল পুৰা ৰান্ধনী ৰান্ধনী কোন আজি তুমি নে তুমি সিহঁতিতো নহয় তই আজি ৰান্ধনী হোৱা নাই না ৰেডি হৈ লওক তাৰপিছত পুৰা ধুনীয়াকৈ বনাম আৰু ন বনাব লাগিব ৰান্ধনী মানে অকল ৰান্ধিবহে কেৰাহীটো আমি উঠাই দিব লাগিব মানে এচিষ্টেণ্ট আমি এচিষ্টেণ্ট পুৰা বনোৱা হৈ গ'ল পুৰা তই ক'ত শিকিলি ইমান ধুনীয়া ধুনীয়া ৰেচিপি কিন্তু খাচী মাংস যিটো একদম গোন্ধটো ন সেই গোন্ধটো আহিছে আৰু গম পাইছানে আৰু এইফালে টেষ্ট কৰিবলৈও দিছে বাৰু অলপ এইফালে পুৰা ধুনীয়াকৈ টেষ্ট কৰিবলৈ সিহঁতক পুৰা ৰুমত লেকচাৰ সিহঁতৰ পৰা আৰু এইফালে হৈ গ'ল পুৰা ধুনীয়াকৈ মাংস আৰু খাবলৈ ৰেডি পুৰা তই বনোৱা মাংস এনেও বেয়া নহয় ন মই জানো মই এনেও ভালেই বনাওঁ আৰু এইফালে গোবৰ চোবৰ চব উঠাই আনিছোঁ বাপেকে ন আৰু খাই বৈ পুৰা একদম ৰেডি এফালে পুৰা ছোৱালীহঁত ওলালে ক'ত যাবি ক'ত যাবি ক'ত ক'ত ফুৰিব যাবি কেইটা বাজিছে বাৰু এতিয়া গুৱাহাটীখন মানে ৰাতি ওলালে একদম সৰু সৰু লাগি যায় দিনত ইমান জাম চাম থাকে ন আৰু ঘূৰি ঘূৰি আহি পাই গলো এফালে পুৰা ধুনীয়াকে
নর্থ গুৱাহাটীলে এটেচ হলখন দলং ন যোৱা ব্ৰিজখন এফালে পৰা একদম ধুনীয়া বনি আছে কমপ্লিট হোৱাগে নাই আৰু এফালৰ পৰা এটো টার্নিং লৈ বিনি নর্থ গুৱাহাটীলে অঁ চাই আছো আমি মিলাই আছো নেকি আমি এইবিলাক এলাইনমেণ্ট বিলাক সেইবিলাক কোনফালে যাব নেকি মানে চাই আছো না কি ঠিকাদাৰ কি হয় নহয় নাজানো মোৰ কিন্তু বিৰাট সুবিধা হব গাড়ীখন লৈ পিনি যোৱা একদম পুৰা ফুটকে ফালি যাম গৈ পায়ে যাম আৰু ৰুমত খাই বৈ ওলাই আহিছিলো যদিও মানে বাহিৰলৈ ওলাই আহিলে খাওঁ খাওঁ লাগিয়ে যায় ন মানে নোৱাৰি মানে নাথাকে পুৰা চুইগি পুৰা চুইগিত আহি আছে ন এইবিলাক ইমান কি কৰিব ইমান কি কৰিব ইমান কি কৰিব ইয়াতে সদায় আহে ইয়াতে কি খোৱাব এতিয়া তোমালোকে যি পছন্দ কৰা ৰুমালি ৰুটি আছে বিৰিয়ানি আছে ফ্ৰাইড ৰাইচ আছে চিকেন মটন গ্ৰেভি আছে সব বস্তু টেষ্টি কিন্তু আমি ভাত খাই আছো তো শর্মা ৰোল খাম তুমি কি খাবা এ তুমি তো ঠাণ্ডাই খাবলৈ লাগিল আছে গৰম হ'ল সময় হাই গল পুৰা কেনেকুৱা সদায় নিচিনা ধুনীয়া ধুনীয়া সদায় ধুনীয়া হয় শর্মা ৰোল তুমি এইটো ভাত খাইছিলা হ'লেও যে খাব পাৰিছা তুমি এতিয়া ইমান টেষ্টি মানে কি ভোক নাই লগা যদিও খাই থাকিব খাই থাকিব ভাল লাগে ৰুমালি ৰুটিটো এনেও ভালেই লাগে খাই শেষ কৰিব নোৱাৰে বহুত ডাঙৰ হয় এজনে এটা এটা বাবা ৰোল খাব লাগে ভাবিব লাগিব আৰু আপোনালোক আহিব খ্ৰীষ্টান বস্তিতে আছে ফুড বক্স আৰু এফালে দাদাকটো পাবই আৰু আহিব আহিব ডিস্কাউণ্ট পাব সকলোৱে চিনিয়ে পায় পাই দিয়ক আৰু আহি পাই গ'লো ৰুম বহুত বেছি টোপনি ধৰিছে কেইটা বাজিলে তিনিটা বিশ হৈছে বৰ্তমান চকু মুঠ খালি টোপনি ধৰা নাই ছোৱালী আমি বাৰু এনেও দোকান চোকান বন্ধ কৰি এইটো টাইমতে শুওঁ আৰু তোৰ টোপনি ধৰিছে নাই নাই ধৰা আৰু শুই যাওঁ আৰু এতিয়া ধুনীয়াকৈ বহুত বেছি মানে বহুত বেছি টোপনি নাই ধৰা যিহেতু এইটো টাইমতে আমি শুওঁ আৰু টোপনি যাওঁ আৰু কাৰণ ৰাতিপুৱা আকৌ উঠি দোকানৰ তৈয়াৰী আৰু আজি ভিডিঅ'টো ইমানতে শেষ কৰিলোঁ টাটা বাই বাই আপোনালোক ভালে থাকক।